হাই হেল্ল' নমস্কাৰ, আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল এচামিষ্টাৰ। আজি এচামিষ্টাৰত নতুন ব্লগ এটা লৈ আহিছোঁ। সেয়া হৈছে মহাসাগৰ, গুজৰাটত আছে। গুজৰাটৰ আমি আছোঁ গুজৰাটত জাবৰত। জাবৰৰ কাষতে এখন মহাসাগৰ আছে। আজি আহকচোন, আমি আজি মহাসাগৰখন দেখাওঁ আপোনালোকক। লগৰবোৰ গৈ আছে, পুৰা চেণ্ডেল টেণ্ডেল খুলি লৈছি। সেইপিনে আৰু আছে, মোৰ দুজন ল'ৰা আহিছে, এজন নাম হৈছে হিৰোজ আৰু এজনৰ নাম হৈছে সূৰিয়া। হাতত মোৰ চেণ্ডেল আছে। ও চাওক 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 চাওক, ঢৌ আহি আছে সিপিনৰ পৰা। এই এইটো ঢৌ চাওক, এইটো ঢৌ চাওক, এইটো ঢৌ, এইটো ঢৌ। ও ও চাব, ইয়াক চাব, চাব চাব চাব। Oh my god! কি সুন্দৰ মনোমোহা দৃশ্য এটা। সিহঁতে মোক এৰি এৰি গ'ল, পুৰা বহুত দূৰ গুচি গ'ল। সিহঁতে মোক এৰি এৰি গৈছে আৰু মই গৈ আছোঁ সিহঁতৰ লগত। এতিয়া আৰু দেখাবলৈ চেষ্টা কৰিম আপোনালোকক যিমান পাৰোঁ মই সাগৰখনৰ কিছুমান দৃশ্য। বহুত কেইজন আহিছে ইয়াত মানুহ চাবলৈ, মই সেইকেইজনকো পাৰোঁ যদি দেখাবলৈ চেষ্টা কৰিম। কেঁকুৰা কেঁকুৰা সাগৰৰ মাজত কেঁকুৰা, এই সাগৰৰ পাৰ এইখিনি চেলনি, পুৰা চেলনি পৰি গৈছে। চেলনি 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 চেলনি, এ চেলনি যাওক না, চেলনি চেলনি। ও কি পাইছে এইটো, না কি বুলি কয় এইটো, কৰি নহয় এইটো, এইটো কিবা বেলেগ বুলি কয়, কি বুলি কয়, কি কি পাইছে সাগৰৰ মাজত, শংখ শংখ। চ' আমি এতিয়া সাগৰক বাই বাই দিলোঁ, কাৰণ বেছি দেৰি থাকিব নোৱাৰোঁ, কাৰণ আমাৰ ডিউটি আছে 9 বজাৰ লগে লগে ডিউটি। এতিয়া 7 বাজিছে, 7 বজাতো ইমান পোহৰ হৈ আছে, চব কিদিনীয়া পোহৰ হৈ আছে, 7 বাজি গ'ল এতিয়া। ত' 7 বজাত আমাৰ ভাত দিব কেণ্টিনত, ত' ভাত দিয়াৰ আগে আগে আমি যাব লাগিব। ত' সেইকাৰণে
আজি ভিডিওটো এইখিনিতে সামৰিছোঁ। তো যদি ভাল লাগিল ভিডিওটো তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। আৰু নেক্সট ভিডিঅ' আৰু সাগৰৰ পাৰতে বনাম, আপোনালোকক দেখাম বোট, কি ডাঙৰ ডাঙৰ বোট আছে কিছুমান, সেইবিলাক দেখাম। চ' আজিলৈ বিদায় মাগিছোঁ, বাই বাই।